নমস্কাৰ বন্ধুসকল, কি খবৰ? নিশ্চয় ভালে আছে। স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল, গম পাইছেই আমাৰ ৰিক্ৰুইটমেণ্টসমূহ একেবাৰে চমু চাপিছেহি। হয় এতিয়ালৈকে একো অফিচিয়েলি আপডেট দিয়া নাই, হয় এতিয়ালৈকে একো ধৰণৰ ন'টিফিকেশ্যন প্ৰকাশ পোৱা নাই, কিন্তু আমাৰ ৰিক্ৰুইটমেণ্টসমূহ সঁচাই বহুত চমু চাপিছেহি। গম পাইছে বা হয়তো সেইখিনি সময়ত মন কৰিছিল, বহুতে ভাবিছিল যে ইলেকশ্যনৰ কাৰণে চি এম ছাৰে কৈ আছে 50,000 চৰকাৰী চাকৰিৰ কথা, ভেকেঞ্চি বহোৱাৰ কথা, 10 নম্বৰ এক্সট্ৰা বা ৰিজাৰ্ভেশ্যন, বহুখিনি এনাউন্সমেণ্ট কৰি আছিল ইলেকশ্যনৰ আগত। আৰু সেইখিনি সময়তে আমি তথা বহুতে আমি ভাবিছিলোঁ বা ভাবিছিল যে ইলেকশ্যনৰ কাৰণে এনেকুৱাবিলাক কথা তেওঁ কৈ আছে চি এম ছাৰে। কিন্তু সেই কথাখিনি বৰ্তমান একেবাৰে মানে আমি যে মিছা বুলি ভাবি আছিলোঁ বা বহুতে যে মিছা বুলি ভাবি আছিল, সেই কথাখিনি একচুৱেলি সঁচায়ে। আৰু যোৱাকালি ডিফুত চি এম ছাৰ আহিছিল আৰু ডিফুতো চি এম ছাৰে বহুখিনি এনাউন্সমেণ্ট কৰিছে, মানে বহুখিনি কথা কৈছে চৰকাৰী চাকৰিৰ লগত ৰিলেটেড হৈ। আৰু বাকী চি এম ছাৰে যোৱাকালি ডিফুত এইটো কথা ক'লে যে 7% ৰিজাৰ্ভেশ্যন দিব হিলছ কেটেগৰী, আৰু এছ টি হিলছ কেটেগৰীৰ কাৰণে 7% ৰিজাৰ্ভেশ্যন থাকিব অসম চৰকাৰৰ আগন্তক 50,000 চাকৰি। গতিকে ভাবি চাওক, এতিয়াতো ইলেকশ্যন গ'ল, এতিয়াতো ইলেকশ্যন জিকিলেও, গতিকে এতিয়া 7% ৰিজাৰ্ভেশ্যন থাকিব এছ টি হিলছ কেটেগৰীত। মানে এইবাৰ এছ টি হিলছ বা এছ টি এই যিখিনি হিলছ কেটেগৰীত পৰে তেওঁলোকক মানে এইবাৰ চাকৰিটো অসম চৰকাৰে এনেকৈ দিব যে ইণ্টাৰভিউ দিলেই চাকৰি ফিক্স, তেনেকুৱা নিচিনা হিচাপত দিব। কাৰণ হিলছ কেটেগৰীৰ কাটঅফ একেবাৰে কম যায়, হিলছ কেটেগৰীত মানে তেওঁলোকৰ কেণ্ডিডেট কম, বা কেণ্ডিডেট থাকিলেও কেণ্ডিডেটখিনিয়ে ইমান ভালকৈ মন নকৰে, ভাৱে এপ্লাই নকৰে, এপ্লাই কৰিলেও ইণ্টাৰভিউসমূহৰ প্ৰতি ইমান তেওঁলোক গুৰুত্ব নহয় বা গুৰুত্ব নিদিয়ে। সেইটো কাৰণে হিলছ কেটেগৰীত ভেকেঞ্চি থাকিলেও বা ভেকেঞ্চি কম থাকিলেও, বেছি থাকিলেও বা ল'ৰা ছোৱালী থাকিলে নাথাকিলেও মানে একেবাৰে কমকৈ মন দিয়ে। আৰু সেই কমকৈ মন দিয়াৰ কাৰণে আগতেও সেই হিলছত কাটঅফটো কম গৈছিল, আকৌ এইবাৰটোকে ৰিজাৰ্ভেশ্যনৰ কথাই ক'লে যে 7% ৰিজাৰ্ভেশ্যন। মানে অসম চৰকাৰখন সঁচাকৈ বহুত মানে সাজু হৈছে ৰিক্ৰুইটমেণ্টসমূহৰ প্ৰতি। আৰু ইতিমধ্যে ইলেকশ্যনৰ সময় ইলেকশ্যন শেষ হ'ল বা শপত গ্ৰহণ কৰিলে বা এই কথাখিনি ইতিমধ্যে ইলেকশ্যনৰ এই প্ৰক্ৰিয়াটো বা এই বিষয়টো ইতিমধ্যে সমাপ্ত হৈ উঠিছে। হয় জুলাই মাহত বা জুলাই মাহৰ এই এনেকুৱা 20 তাৰিখ বা 10 তাৰিখ এনেকুৱা আশে পাশে হয়তো অসম চৰকাৰৰ ফালৰ পৰা যেনেকুৱা ধৰণে যিবিলাক ৰিক্ৰুইটমেণ্ট হ'ব সেই ৰিক্ৰুইটমেণ্টসমূহৰ প্ৰতিটো ৱেবছাইটৰ বা প্ৰতিটো বিভাগীয় ফালৰ পৰা হয়তো এখন এখন ন'টিফিকেশ্যন পঠাব আমি যিমানখিনি কথা গম পাইছোঁ। কাৰণ এতিয়াতো বেলেগ একো কামেই নাই, এতিয়া কাম কি আছে আমাৰ ৰিক্ৰুইটমেণ্ট পঠা, যিমানখিনি পেণ্ডিং হৈ আছিলে জমা হৈ আছিল। আৰু চি এম ছাৰে যোৱাকালি এইটোও কৈছে আগন্তক 50,000 চাকৰি, গতিকে এতিয়াতো 35,000 নহয়। চি এম ছাৰে আগতে যদিনো ভাবিছিলোঁ বা যদি ভাবিছিল যে ইলেকশ্যনৰ কাৰণে কৈছে 50,000 নহয় 35,000 হ'ব, কিন্তু এতিয়া নহয়, চি এম ছাৰেতো এতিয়া পুনৰ ক'লে যে 50,000 হ'ব, 50,000 ঠাইত বা যিটো ৰিজাৰ্ভেশ্যন, মুঠতে ভাল ভাল আপডেটবিলাক আহি আছে, হয়তো তেওঁলোকে সাজু কৰিছে এই ৰিক্ৰুইটমেণ্টসমূহৰ প্ৰতি। এতিয়া আমাৰ কাম কি, প্ৰিপেয়াৰেশ্যন কৰা কামেই। আৰু বাকী কেটেগৰীখিনি কথা জানে সকলোতে, ক'ৰবাত নহয় ক'ৰবাত এন চি চিটো ৰিজাৰ্ভেশ্যন আছে, বাকী অন্য কাষ্টসমূহতো ৰিজাৰ্ভেশ্যন আছে, টি চাহ জনগোষ্ঠীৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে, বাকী এছ টি এছ চি এইখিনি কাষ্টতো অসম পুলিচত ৰিজাৰ্ভেশ্যন আছে, 27% অ' বি চিত আছে, বাকী এছ টি এছ চিত এনেকৈ 11% আছে। ৰিজাৰ্ভেশ্যন বস্তুটো কিন্তু বেলেগ দেই, ৰিজাৰ্ভেশ্যনক সেইখিনি এক্সট্ৰা সংৰক্ষণ কৰি ৰখা পদ হয়, এক্সট্ৰা সেইখিনি পদ, কিন্তু এইখিনি ভেকেঞ্চি বা এইখিনি প্ৰায় পদখিনি উলিয়াই মানে তেনেকুৱা নিচিনা কৰিব সেইটো নহয়, যিখিনি সংৰক্ষণ বা হৈ থাকে সেইখিনি এক্সট্ৰা, সেইটো ৰিজাৰ্ভেশ্যন বুলি কয়, সেইখিনি এক্সট্ৰা পদ। গতিকে ভাল খবৰ মানে ৰিক্ৰুইটমেণ্টসমূহ এইবাৰ হয়তো খুব এটা জোৰদাৰ এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট হ'বতো গম পাইছে, 50,000 এটা ৰিক্ৰুইটমেণ্ট কিমান ডাঙৰ ৰিক্ৰুইটমেণ্ট হয়তো অনুভৱ কৰিব পাৰিছে, এটা ভাল ডাঙৰ ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে। আৰু এই ৰিক্ৰুইটমেণ্ট হয়তো জুলাই মাহৰ শেষ বা আগষ্ট এইখিনিতে হ'ব, জুলাই মাহৰ শেষ হয়তো আগষ্ট তেনেকুৱা সেইখিনি সময়তে হ'ব। আৰু বাকী কথা গম পাইছে ৰিক্ৰুইটমেণ্টসমূহ কেনেকুৱা, কি ধৰণৰ প্ৰস্তুতি চলাই আছে, আৰু যিমানখিনি কথা এনাউন্সমেণ্ট কৰিছিল সেই গোটেই কথাখিনিয়ে হয়তো এইবাৰ ৰিক্ৰুইটমেণ্টত তেওঁলোক একলগ কৰিবই। ভেকেঞ্চি প্লাছ বাকী ৰিজাৰ্ভেশ্যন এইখিনি কথা কৈছোঁ, আৰু 10 নম্বৰ এক্সট্ৰাকৈ দিয়া কথা, 10 নম্বৰটোৰ ঠাইত হয়তো 10 নম্বৰ নিদিলে হয়তো 5 নম্বৰ মানটো দিবই পাৰে, দেই দিবই পাৰে, যদি 10 নম্বৰ দিলেতো ভালেই, কিন্তু যদি নিদিয়া হয়তো 5 নম্বৰ দিবও পাৰে। কিন্তু এই এক্সট্ৰা মাৰ্কটোৰ ওপৰত ইমান বিশেষ ক'ব নিবিচাৰোঁ, কিন্তু চি এম ছাৰে যিহেতু কৈছে 10 নম্বৰ দিম বুলিয়ে, বাকী আমিবোৰনো কোন হয়, গতিকে তেনেকুৱা নিচিনা কথা
আর বাকি খুব ভালকে প্রিপারেশন প্রস্তুতি চলাই থাকা আর বিশেষ একু কব নিবিচার ইকুইপমেন্ট হবলে গিয়ে আছে আর হাত একদম বিষায় গেছে মোবাইল ধরে উদঙ্গায় আছো গরম লাগছে পিছফালে আছো তাতে সকলকে কথাখিনি ভালকে শেয়ার করব বিচার উদঙ্গায় আছো সেইটার উপর যাতে আক মন্তব্য নিদিব বারো কমেন্ট বক্স খোলা আছে কিবা মন আছে যদি কব পারে বাকি যে কিনক যিমানখিনি কথা কও বা মই ভিডিওত যেনেকুৱা ধৰণে যিমানবিলাক কথা শ্বেয়াৰ কৰোঁ প্ৰতিটো সঠিক ইনফৰ্মেশ্যন বা যিমানখিনি আপোনালোকক বুজাই দিওঁ গোটেই কথাখিনি মানে চালি জাৰি চাইহে কওঁ বোলে এনেকুৱা নহয় আমুক হ'ব তামুক হ'ব যিমানখিনি ইনফৰ্মেশ্যন পাওঁ য'ত তেনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনবিলাক কালেক্ট কৰোঁ মুঠতে প্ৰত্যেকটো খবৰ জনাবলৈ বিচাৰোঁ এতিয়া চিএম ছাৰ আহিছিল ডিপুত ডিপুত এই কথাখিনি কৈছে কাৰণে মই বুজাই দিছোঁ 7% ৰিজাৰ্ভেশ্যন গতিকে তেনেকুৱা নিচিনা কথা হয়তো আৰু এনেকুৱা এনেকুৱা ভাল ভাল আপডেটসমূহ আহি থাকিব আৰু তেতিয়ালৈকে মই নিশ্চয় জনাবলৈ চেষ্টা কৰিম এতিয়া জুলাই মাহৰ শেষলৈ বা আগষ্ট মাহলৈ ৱেইট কৰা আমাৰ ৰিক্ৰুটমেণ্টসমূহৰ কাৰণে ৱেইট কৰিবইতো লাগিব আৰু বিশেষ একো ক'ব নিবিচাৰোঁ আৰু অলপমান পিছত মই ফিল্ড যাম আৰু ফিল্ডত অলপমান প্ৰেক্টিছ কৰিম বাকী ফিল্ডৰ অলপমান ভিডিঅ' দেখুৱাম ৰানিং কৰা লং জাম্প মৰা চিনা মৰা এইবিলাক অলপমান ভিডিঅ' দেখুৱাম কোনে কোনে ৰানিং কৰিছে নকৰিছে বাকী ভিডিঅ'টো পৰা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব এতিয়া আমাৰ ফিল্ডত ল'ৰা ছোৱালীসকলে কেনেকুৱা কি ধৰণৰ প্ৰেক্টিছ প্ৰিপেৰেশ্যন কৰি আছে ভিডিঅ'টো চাওক অহ হেল্ল' এভৰিৱান ৰানিং কমপ্লিট কৰিলোঁ অহ বেছি দৌৰা নাই আমাৰ এইটো যিটো 16 পাকৰ ট্ৰেক হয় তাত আমি ৰানিং কৰিলোঁ আজি 11 পাক আৰু বহুদিন হ'ল টাইম তেনেকৈ চোৱা নাছিলোঁ বহুদিন হ'ল টাইম তেনেকৈ চোৱা নাছিলোঁ কিন্তু আজি 11 পাক ৰানিং কৰিছোঁ 11 পাকত টাইম লাগিছিলে টাইম লাগিছে 200 মিটাৰ ট্ৰেকত 8:30 বাকী ৰানিং কৰিলোঁ মানে ভিডিঅ' কিছুমান শ্বেয়াৰ কৰোঁ সকলোকে জনাওঁ বাকী বেলেগে কিভাৱে নাজানো প্ৰেক্টিছ কৰি আছোঁ কৰি থাকিম যেতিয়ালৈকে ৰিক্ৰুটমেণ্ট হয় নহয় সেইটো পিছৰ কথা কিন্তু প্ৰেক্টিছ কৰি আছোঁ কণ্টিনিউ ৰাখি থাকিম পাছত কি হয় নাজানো বাকী তোমালোকে ক'বা তোমালোকৰ প্ৰেক্টিছসমূহ কেনেকুৱা লাগিছে টাইম কেনেকুৱা লাগিছে কেনেকুৱা কি প্ৰিপেৰেশ্যন কৰি আছে ক'বা যিহেতু হাতত সময় একেবাৰে নাই সেইখিনি সকলোৱে জানা ময়ো জানো নিজক লৈ যদি ক'বলৈ যাওঁ প্ৰিপেৰেশ্যন একে জিৰ' আজিৰ তাৰিখত 16 পাক কমপ্লিট কৰিব লাগিছিলে 11:10, 11:20 কিন্তু মই কিমান লাগিছে 11 পাক ৰানিং কমপ্লিট কৰোঁতে লাগিছে 8:30 লাগিছিল গতিকে মুঠতে 13 মান 12 লাগি যাওক লাগিবগৈ সময়লৈ আৰু এতিয়া যোনে যেনেকুৱা প্ৰেক্টিচ কৰি থকা নথকা কিয় কিন্তু ইণ্টাৰভিউ সময়ত প্ৰতিটো ক্ষেত্ৰতে ওলোটা দেখিবলৈ পোৱা যায় আজি কোনোবা সময় আছে 10 মিনিটত ইণ্টাৰভিউ লাগিবগৈ 11 মিনিট ডিমটিভেট কৰা নাই যিটো ৰিয়েল সেইটো কৈছোঁ কিন্তু কাৰোবাৰ 13:50 14 আশে পাশে লাগি আছে কিন্তু তেওঁলোকৰ ঠিক টাইমতে সোমাই গৈ যেনে তেনে হ'লেও সোমাই গৈ আৰু যেনে তেনে 13:59 সোমাই চাকৰি পোৱাৰ উদাহৰণো আছে আমাৰ ফিল্ডতে নকওঁ কাৰো নাম কিন্তু বহুতে যেনে তেনে ৰানিং পাছ কৰিও চাকৰি ল'বলৈ সক্ষম হৈছে বাকী কেনেকুৱা কি ধৰণৰ বিষয় আছে নাছে এইবিলাক হ'ব নহ'ব কি মুঠতে বহু ধৰণৰ বহু কথা ভাগৰ লাগিছে সেইটো কাৰণে হয়তো কওঁতে কিবা খেলি মেলি হৈ যাব পাৰে বাকী প্ৰেক্টিছ কৰি আছোঁ এনেকৈ বিশেষ তেনেকুৱা একো নাই দেখিছে এইবিলাক ৰানিং কমপ্লিট কৰিছে বাকী এতিয়া ৰানিং লং জাম্প মাৰিব চিন আপ চবেই মাৰিব প্ৰেক্টিছ কৰি আছে আৰু আপোনালোকে খুব ভালদৰে প্ৰিপেৰেশ্যনসমূহ চলাই থাকক ইণ্টাৰভিউ আহি আছে গতিকে ভালকৈ প্ৰস্তুতি একদম ৰাখি থাকক অলপমান পিছত সেইফালে আমাৰ ফিল্ডত ৰানিং কমপ্লিট হৈ গ'ল এতিয়া চবেই লং জাম্প মাৰিছে বাকী এইখন দেখিছে এখন ট্ৰেইন আমাৰ ষ্টেচন ওচৰতে আৰু ফিল্ডখনৰ বেকগ্ৰাউণ্ডত ষ্টেচন আছে বাকী ৰেল গৈ আছে দেখিছে ঐ ধুনীয়া বা ফটো ধুনীয়া মাৰিছে বঢ়িয়া সোতৰ দিবই পাঞ্জাল দিয়ে বঢ়িয়া হওক বা সোতৰ হ'ব হে 19